জনগোষ্ঠীয় সংগঠনে আমি ঐক্যবদ্ধভাবে কেইবাটাও কাৰ্যসূচী ঘোষণা কৰিছিলোঁ আৰু যেতিয়াই কেন্দ্ৰীয় চৰকাৰৰ পৰা আমি ৰুল আৰু ফ্ৰেম গৃহীত কৰি পেলাই নাগৰিকত্ব আইনৰ জৰিয়তে বিদেশী সংস্থাপিত কৰাৰ কাৰণে তেখেতসকলে যুঁজা কৰাৰ প্ৰস্তুতি গম পালোঁ আমি তেতিয়াই ধাৰাবাহিকভাৱে আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছিলোঁ আৰু যে আজি সমগ্ৰ অসমৰ প্ৰতিখন জিলা ছাত্ৰ সন্থাই 12 ঘণ্টীয়া অনুষ্ঠান কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু এই ধৰণে আমাৰ ধাৰাবাহিক কাৰ্যসূচী ধাৰাবাহিক প্ৰতিবাদ চলি যাব আৰু যিদিনাখনে নাগৰিকত্ব আইনৰ ৰুল আৰু ফ্ৰেম তেখেতসকলে লাগু কৰিব বা প্ৰয়োগ কৰিব সেইদিনাখনৰ পৰাই আন্দোলন তীব্ৰতৰ হ'ব জোৰ লৈ সমদলৰ পৰা আৰম্ভ কৰি আমি বিক্ষোভ সমদল আন আন যিসমূহ কাৰ্যসূচী ইতিমধ্যে ঘোষণা কৰিছোঁ সকলো কাৰ্যসূচী আমি একেলগে চলাই নিম আৰু লগে লগে আমাৰ ৰাজপথৰ আন্দোলন আৰু আইনী যুঁজ এই দুয়োটা প্ৰক্ৰিয়া সমানে আগবাঢ়ি যাব কাৰণ উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ আস্থা আছে বিশ্বাস আছে উচ্চতম ন্যায়ালয়ত উত্তৰ পূৰ্বাঞ্চলৰ কাৰ বিষয়টো সুকীয়া চোৱাৰ কাৰণে তেখেতসকলে ইতিমধ্যে ঘোষণা কৰিছে আৰু সদৌ অসম ছাত্ৰ সন্থাৰ যিখন পিটিশ্যন বা আমাৰ যিখন আবেদন সেইখনক লিড আবেদন বুলি ঘোষণা কৰিছে আৰু গতিকে আমি আশা ৰাখিছোঁ যে উচ্চতম ন্যায়ালয়ে কাখন বাতিল কৰাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা ল'ব আৰু ইয়াৰ লগে লগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি সকীয়াই দিব বিচাৰিছোঁ যে দমন ভয় ভীতিগ্ৰস্ত খুৱাই সদৌ অসম ছাত্ৰ সন্থাৰ আন্দোলন মষিমূৰ কৰিব এনেকুৱা ধৰণৰ কথা বতৰা তেখেতে ভবাটো ভুল কথা আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আমাৰ যি আন্দোলনৰ ধাৰা সেইধৰণে আমি আন্দোলন চলাই নিম আৰু তেখেতে দম্ভ মাৰি কৈ আছে যে এইবাৰ আন্দোলনত আন্দোলনটো আন্দোলনলৈ ৰূপান্তৰিত কৰিব নোৱাৰে আন্দোলনটো ৰাজপথলৈ আনিব নোৱাৰে এনেকুৱা ধৰণৰ কথা বতৰা তেখেতে ইতিমধ্যে কৈ থকা দেখিবলৈ পোৱা গৈছে গতিকে তেখেতকো আমি জনাই দিব বিচাৰিছোঁ যে হিমন্ত বিশ্ব শৰ্মাই জনা উচিত যে তেখেতে ইতিমধ্যে আমাৰ এই কা লাগু হোৱা বুলি শুনাৰ পিছতে আমি যিকেইটা কাৰ্যসূচী ঘোষণা কৰিছোঁ তাতে ভীতিগ্ৰস্ত হৈছে আৰু ভীতিগ্ৰস্ত হৈ আমাৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলক থানালৈ মাতি নিয়া আমাৰ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলক বন চাইন কৰোৱা গুৱাহাটীৰ সকলো ৰাজপথ বেৰিকেটেৰে বাঁহৰ বেৰিকেটেৰে বন্ধ কৰা মহাবিদ্যালয় বিশ্ববিদ্যালয় আগত বেৰিকেট দিয়া এই কথা বতৰাবিলাকৰ পৰা এটা কথাই প্ৰমাণ হৈছে যে তেওঁ ভয়ত ভীতিগ্ৰস্ত হৈছে যাৰ কাৰণে এনেকুৱা ধৰণৰ পদক্ষেপ লৈছে গতিকে এই ভয় থকাটো উচিত কা যেতিয়া আহিব ৰাইজৰ মনত জ্বলি থকা জুইকুৰা উমি উমি জ্বলি থকা জুইকুৰা ডাঙৰকৈ জ্বলিব ৰাজপথত আন্দোলন হ'ব এই আন্দোলন তীব্ৰতৰ হ'ব আৰু অসমবাসী ৰাইজে আজিও কা মনা নাই আহি থাকিবলগীয়া দিনতো কা নামানে সেই কথা স্পষ্ট গতিকে কা অতি শীঘ্ৰে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ পৰা বাতিল কৰিব লাগিব ইয়াৰ ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠন নেছৰ স্পষ্ট কথা এয়া আচলতে আন্দোলনৰ উকমুকনিটো তেখেতসকলে গম পাইছে ডি জি পিগৰাকী অসমীয়া নহয় তেখেতে অসমীয়াৰ আৱেগ অসমীয়া মানুহৰ তেখেতে স্বতঃস্ফূৰ্ত আন্দোলনৰ ধাৰা তেখেতে এতিয়ালৈকে দেখা নাই গতিকে তেখেতসকলে অনুমান কৰিছে যে আন্দোলনৰ উকমুকনি ভয়াৱহ হ'ব কাখন লাগু হোৱাৰ লগে লগে ৰুল ফ্ৰেম লাগু হোৱাৰ লগে লগে সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাই যিমানেই দমভালি মাৰি নাথাকক মানুহে আন্দোলন নকৰে ৰাজপথলৈ আন্দোলন নাহে তেখেতসকলৰ ভয় আৰু এইটো যে আন্দোলনটো ৰাজপথলৈ উদগীৰণ হ'ব সেই কথাটো জানে যাৰ কাৰণে এই ধৰণৰ প্ৰস্তুতি অস্থায়ী জেল নিৰ্মাণ কৰা বন্দত চাইন মৰোৱা নেতাসকলক ঘৰৰ পৰা উঠাই লৈ যোৱা আমাৰ হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক দি থকা ল'ৰাক থানালৈ মাতি লৈ যোৱা বেৰিকেড দিয়া মহাবিদ্যালয় কলেজৰ গেটৰ সন্মুখত বাঁহৰ বেৰিকেড দিয়া এইবিলাকে তেখেতসকলৰ ভয়ভিত্তি আনক ভয় খুৱাইছে কিন্তু ভিতৰি ভিতৰি তেওঁলোকে কৰি থকা ভয়টো ৰাজপথত আমি দেখিবলৈ পাইছোঁ গতিকে এই কথাটো স্পষ্ট যিদিনাখন এই কাৰ ৰুল ফ্ৰেম লাগু হ'ব নাগৰিকত্ব সংশোধনী দিবৰ কাৰণে বা নাগৰিকত্ব আইনৰ জৰিয়তে নাগৰিকত্ব দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব সেইদিনাখনেই ৰাজপথত অসমীয়া মানুহৰ বুকুত জ্বলি থকা জুইকুৰাৰ উদগীৰণ ঘটিব আৰু আমি একে সময়তে ৰাজপথৰ আন্দোলন আৰু আইনী যুঁজ এই দুয়োটা আমি সমানে আগবঢ়াই লৈ যাম আৰু জয় নিশ্চিত অসমীয়া ৰাইজৰ হ'ব সেয়াই স্পষ্ট।